পালি মই আমাৰ দুৱাৰমুখত ইমান ডাঙৰ জুতাৰ খোজ দেখিছো হেই সকলো জুতাৰ খোজ কি সুৰৰে হ'ব নেকি কিন্তু আমাৰ ইয়ালৈ কোনোবা আহিছিল বোলা না বোলা মোৰ লগত তুমি বোলা চাবা বোলা মই জানো সেইবোৰ কাৰ জুতাৰছিল যোৱা ৰাতি কোন আহিছিল মই জানো তো কোন আহিছিল মা কেইজনমান মিলিটাৰী আহিছিল আমাৰ ঘৰৰ ফালে চুৰ অহা বুলি ভাবি তেতিয়া তহঁত চব শুই আছিলি হয় নেকি তেওঁলোকে চুৰ ধৰিব পাৰিলেনে নাই এনেই আহিছিল চাগে কাকো বিচাৰি নাপালে নেকি নহলেতো মই গম পালো হয় তেনেহলে আমি আৰু এতিয়া ভয় কৰিবলগীয়া একো নাই ন মিলিটাৰী দাদাবিলাকে চুৰ বিচাৰি নাপালে যেতিয়া এতিয়া আৰু আমাৰ ঘৰৰ ফালে কোনো চুৰ নাহে মই এই কথাটো মনুহঁতক কৈ আহোঁতে সিহঁতে মোক এনেই ভয় খুৱাই আছিলে যা যা এতিয়া বুজিলি তহঁতে মোক এনে ভয় খুৱাই আছিলি আমাৰ ঘৰৰ পিনে কোনো চুৰে নাহে তই ঠিকেই কৈছ কিন্তু তথাপিও মোক পিতায়ে অকলে ক'তো যাব নিদিয়ে তই ভয় নকৰিবি মিলিটাৰী দাদাবোৰ আছে নহয় তই চাবি সিহঁতে সোনকালে চুৰবোৰ ধৰিব তোৰ ঘৰত চুৰ বিচাৰি নাপালে সেইটো ভালেই হ'ল কিন্তু আমাৰ ঘৰৰ পৰা চুৰবোৰ গ'ল ক'লৈ সিহঁতনো ক'ত লুকাই থাকে মই শুনিছো যে সিহঁতে হাবিৰ মাজত লুকাই আছে নহ'লে আমিয়ে সিহঁতক বিচাৰি যাব নাই মোৰ ভয় লাগে তোৰহে বেছিকৈ ভয় লাগিছে সিদিনা দেখোন তই মোক ভয় খুৱাইছিলি তই তাৰমানে মোতকৈও ভয়াতুৰ ন তাই কৈছে আমি চুৰি এটাক ধৰিলে তাৰ গাত কি দিম জান কি বান্দৰ কেকুৱা আৰু সি কেনেকৈ খজুৱাব জান কেনেকৈ মই তোমাৰ বীৰ ককাইটি কিন্তু বীৰ ককাইটো মৰি গৈছিল আপুনি বীৰ ককাই ভূত নেকি মই মৰা নাই সাবিত্ৰী মই এতিয়াও জীয়াই আছো কেনেকৈ
মই তোমাক আকৌ লগ পাম বুলি ভবাই নাছিলো। মই আপুনি মৰি যোৱা বুলিয়ে ভাবিছিলো। মই আপোনাৰ কথা সদায় ভাবি থাকো। এতিয়া না কান্দিবা। মই জেলৰ পৰা পলাই আহিছো আৰু পলাই আহোঁতে ইয়াতে বন্দুকৰ এটা গুলি লাগিল। আন্ধাৰত যাৰ ঘৰ কাষত পালো তাতে মই সোমাই দিলো। মই এইটো তোমালোকৰ ঘৰ বুলি জনাই নাছিলো। এইটো আমাৰ পুৰণা ঘৰ। ইয়াতে আমি গোটেই বস্তুবোৰ থওঁ। মোৰ তোমাক লগ পাই খুব ভাল লাগিছে, কিন্তু মই ইয়াত বেছি দেৰি থাকিব নোৱাৰো। মই যাবই লাগিব। নাই ককাই, আপোনাৰ হাতৰ পৰা বহুত তেজ গৈ আছে। এইখিনি বন্ধ নোহোৱালৈকে মই আপোনাক যাবলৈ নিদিওঁ। এনেও বাহিৰত মিলিটাৰীয়ে আপোনাক বিচাৰি ঘূৰি ফুৰিছে। আপুনি ইয়াৰ পৰা যোৱাটো ঠিক ঠিক নহ'ব। যাব লাগিব সাবিত্ৰী। মোক তুমি যাবলৈ দিয়া সাবিত্ৰী। মই যাব লাগিব। ককাই, আপোনাৰ চাগে হাতখন খুব বিষাইছে ন? আমি আগতে গুলিটো উলিয়াব লাগিব, নহ'লে গোটেই ৰাতি আপোনাৰ হাতখন বিষাই থাকিব। মই আপোনাৰ কাৰণে কাপোৰ এখন লৈ আহিছোঁ ৰ'ব। আপুনি কিন্তু ক'লৈ নাযাব। অকল কাপোৰ আনিলে নহ'ব, এখন কটাৰীও আনিব লাগিব। পাৰিবা? পাৰিম, লৈ আহিছোঁ ৰ'ব। সাবিত্ৰী, কি হ'ল? তোক চাউলখিনি আনিবলৈ মই খেতিলৈ পঠোৱা নাছিলো নহয়, ইমান দেৰি কিয় কৰিলি? আনি আছো ৰ'বা, মানে আমাৰ পুৰণি ঘৰত মেকুৰী এটা সোমাইছে, তাকে চাওঁতে অকণমান দেৰি হ'ল। মা, তুমি আজি মোৰ কাৰণে অকণমান বেছিকৈ ভাত বনাবা দেই, মোৰ আজি বহুত ভোক লাগিছে। হ'ব দে, যিমান মন যায় সিমানে খাবি। কিন্তু তাত মেকুৰী কেনেকৈ সোমাল? মইতো দুৱাৰখন ভালকৈ জপাই থৈ আহিছিলো। নাই মানে মেকুৰী সোমোৱা নাই, মই মানে মেকুৰী সোমাওঁ বুলি ভাবিছিলোহে। আৰে, তোৰ কি হৈছে?
এবাৰ কলি বোলে মেকুৰী সোমাইছে, এবাৰ কলি বোলে মেকুৰী সোমোৱা নাই। তই কথাবোৰ উল্টা পুল্টাকৈ কৈ আছ কিয়? যা চাউলখিনি সোনকালে লৈ আগৈ। মেকুৰী আছে? নাই নাই নাই, মেকুৰী নাই। থেই, পাগল হলি নেকি? সেইকাৰণে কওঁ, মৰা মানুহৰ কথা ভাবি থাকিব নাপায়। তই বীৰ ককাইটিৰ কথা ইমানকৈ ভাবি নাথাকিবি, নহ'লে তাৰ আত্মাই আহি তোক ধৰিবহি। কি হ'ল মা, তুমি মোক এনেকৈ কিয় চাই আছা? মোক তুমি কটাৰীখন দিয়া, মই ভঁৰাল ঘৰৰ পৰা কিবা এটা কাম কৰি আহোঁ, লগতে চাউলখিনিও লৈ আহিম। ল। ফটা কাপোৰ, গৰম কটাৰী, এইবিলাক কি কৰি আছে? সাবিত্ৰী, তোমাৰ বৰ কষ্ট হৈছে নহয়? ককাই, আপুনি তেনেকৈ নক'ব। মই যেতিয়া ডাষ্টবিনৰ পৰা পলাই আহিছিলোঁ তেতিয়া আপুনিয়ে মোক বচাইছিল। তাৰপিছত আপুনি মোক ঘৰত থবলৈ আহি মিলিটেৰীৰ হাতত ধৰা পৰিল। তেতিয়া মই আপুনি মৰা বুলিয়ে ভাবিছিলোঁ। মোৰ সেই সকলোবোৰ কথাই মনত আছে। ককাই, মই কটাৰীখন গৰম কৰি আনিছোঁ। মই ইয়াত এনেকৈ থকা বুলি ঘৰৰ বাকীবোৰ মানুহে নাজানে নহয়? নাই নাই, ঘৰত অকল মা আৰু ময়ে আছোঁ। বাকী ভাইটি ভণ্টিবোৰে একো ভালকৈ গমে নাপায়, সিহঁতে বহুতেই সৰু। পিতাই ৰাতি দেৰিকৈ আহে। তুমি বৰ বুদ্ধিয়ক ছোৱালী। ককা, আপোনাৰ হাতৰ পৰাই দেখোন বহুত তেজ ওলাইছে। পিছে গলিটো এতিয়া ওলাব কেনেকে? পাৰিম পাৰিম, মোৰ যুদ্ধত বহুত অভিজ্ঞতা আছে। মই কটাৰীৰে কেনেকৈ গুলি উলিয়াব লাগে ভালকৈ জানো। সাবিত্ৰী, তই আৰু ই? মা, এয়া বীৰ ককাই। তই ক'ৰ পৰা আহিছ আৰু তোৰ হাতত গুলি কেনেকৈ লাগিল? সাবিত্ৰীক থবলৈ আহোঁতে মোক মিলিটেৰীয়ে ধৰি লৈ গৈছিলে আৰু জেলত থৈ দিছিলে। কালি ৰাতি ধুমুহা বৰষুণত মই থকা জেলৰ বেৰখন খহি পৰিল। মই পলাই আহিলোঁ। কিন্তু তই আমাৰ ঘৰটো কেনেকৈ বিচাৰি উলিয়ালি? নাজানো, সেইটোৱেতো আচৰিত কথা। ভাগ্যই মোক সাবিত্ৰীৰ কাষলৈ বাৰে বাৰে টানি লৈ আহে। তই আমাৰ সাবিত্ৰীৰ কাৰণে যিমানখিনি কৰিলি মই জীৱনত কেতিয়াও পাহৰিব নোৱাৰো। তই নথকা হলে তাই চাগে এই পৃথিৱীত জীয়াই নাথাকিলহেঁতেন। মোক এনেকৈ লাজ নিদিব, তাইক মই মোৰ নিজৰ ভনীৰ নিচিনাকৈ ভাবো। ঠিকেই কৈছ, কোনোবা জনমত হয়তো তই মোৰ একেবাৰে নিজৰেই আছিলি। সেইকাৰণে সাবিত্ৰীৰ লগত
কোনো তেজৰ সম্পৰ্ক নোহোৱাকৈয়ে আপোন হৈ গলি। কিন্তু মা, এতিয়া ককাৰ গুলিটো কি হ'ব? অহ, মই কথাৰ মাজতে পাহৰিয়ে গৈছিলো। গুলিটো মই নিজেই উলিয়াম। মোক পাৰিলে অলপ গৰম পানী আনি দিয়ক। সাবিত্ৰী, যাচোন যা, অকণমান গৰম পানী লৈ আগৈ। সাবিত্ৰীৰ দেউতাক নাই নেকি? তই ইয়াতে থকা গম পালে সি আমাক মাৰিয়ে পেলাব। এনেও সাবিত্ৰীৰ ওপৰত, তাইৰ ওপৰত সি বহুত মাৰধৰ কৰিছিল। যেতিয়া গম পাইছিল যে তাই এজন পলৰীয়া সৈনিকৰ ঘৰত আশ্ৰয় লৈছিল, তেওঁ কি মানুহে এজনী সাধাৰণ ছোৱালীক এনেকৈ মাৰধৰ কৰিব পাৰিছে যে? আমাৰ ঘৰখনৰ কথা চাগে সাবিত্ৰীয়ে তোক কৈছে। অভাৱত মানুহে বহুত কাম কৰিব পাৰে। ককাই, আপোনাৰ এতিয়া বিষটো অলপ কমিছেনে? কমিছে। ৰাতিটো ইয়াতে শুই থাক, মই সাবিত্ৰীৰ হাতত ভাত অকণমান আৰু গৰম কাপোৰ দুখনমান দি পঠিয়াম। মই কাইলৈ পুৱাই ইয়াৰ পৰা গুচি যাম। আপোনালোকক গাঁৱৰ চাৰিওফালে পুলিচে পহৰা দি আছে, ইয়াৰ পৰা ওলাই যোৱাৰ কথাটো নাভাবিবি। অ' ককাই, আপুনি ৰাতিটো ইয়াতে থাকক, মা আৰু মই আপোনাক যি লাগে ইয়াতে আনি দিম। সাবিত্ৰীৰ দেউতাক আমি সেইবোৰ সকলো চম্ভালি ল'ম, তই চিন্তা কৰিব নালাগে। সাবিত্ৰী বোল, দুৱাৰখন ভালকৈ জপাই ল'বি। সাবিত্ৰী বোল।